Okay, the course of the reason is silo. Okay, all right, all Visayans, this is a Basanti Kolita. And welcome back to my channel, Visayan Vlogs. Bike on Kahiri Visayan. And today, the Notun mask, the mask on Manamo Koeso, the Koeko is N95. The N95 mask all up and designed to be like Aritamo, so Horaghat, Royal Enfield. Horaghat, Royal Enfield, Ariataman, the Bangor surprise that I say. Big surprise, big adventure. Kia here is a car, Kia, a piece of a combat evo. What a video is a Roman. The how? Kia Sekine. I can't turn down the noise, say all the words out of my mind. Hello, Mike Wonder. He said hello. Congratulations and celebration. Hello. যেহেতু বিকাশ দাৰ মুখত হাঁহি দেখিছে কিমান দিনৰ পৰা লৰাই সপোন দেখি আছিল মানে লব সো ফাইনালি দে ড্ৰিম কাম ট্ৰু এভৰি সকলো লৰাৰ মানে ড্ৰিম থাকে যে এখন বাইক ল'ম মানে ড্ৰিম বাইক মানে মানে ইমান দামী নহ'ব পাৰে কিন্তু বাট ইটছ এ ড্ৰিম মানে এটা নিজৰ পইচা দি লোৱা সেইটোও মানে ফূৰ্তি এটা বেলেগ আৰু এটা শৰাইঘাট ৰাইডাৰ্ছ ৰয়েল এনফিল্ড আৰু এইখন হৈছে BS6 হিমালয়ান আৰু এইখন ল'ম এতিয়া মই টেষ্ট ৰাইড ওকে চাবি পাই গ'লোঁ এটা চাবি দুটা ভিতৰত আৰু এইটো হৈছে গোটেই কনচলটো বাকী এইখন BS6 হিমালয়ান আৰু এইটো কালাৰে বিকাশ দে ল'ব এইটো কালাৰটোৰ নামটো পাহৰিলোঁ অঁ মই চলাই আহোঁ আৰু বিকাশ দে এনে আৰু ল'ৰাৰ মুখত বহুত হাঁহি কিমান দিনৰ সপোন আজি একদম মই কৈছোঁ নহয় পূৰা একদম মানে কি ক'ম আৰু মোৰ নিজৰ এটা বেলেগ মই কিনি ল'ম এতিয়া এইখন নেক্সট লেভেল আপগ্ৰেডতকৈ ওপৰত আৰু মোৰ ভৰি আৰু মোৰ এইখনত ভৰিত ধুনীয়াকৈ মজাকৈ লগ পাইছোঁ আৰু ফিচাৰ্ছখিনি মই আহি কিনে কৈ আছোঁ বাকী এইখিনি চাওক এইটো পূৰা হেণ্ডেল বাৰ আৰু বাকী ইয়াতে গিয়াৰ ইণ্ডিকেটৰ গোটেইখিনি দেখুৱাইছে এইখিনিত এই আছে নিউট্ৰেল আছে আৰু এইপিনে আছে এইবোৰ হেজাৰ চুইচ এইবোৰ দেখা পাইছে হেজাৰ চুইচ আছে ইয়াতে বাকী ল' বিম এইবাৰ ইণ্ডিকেটৰ হাই বিম পাছ হৰ্ণ ইঞ্জিন কিল চুইচ ডুৱেল চেনেল ABS আৰু ABS চুইচ কৰা চুইচ আছে এইটো এইটো যদি আপুনি হেঁচি ধৰে তেতিয়াহ'লে আপোনাৰ ABS অফ হৈ যাব অফ হোৱাৰ লগে লগে আপোনালোকে অফ ৰোডত মজাকৈ চলাব পাৰিব আৰু লেটছ অ' ফাৰ্ষ্ট বুট আৰু এইটো এক্সজষ্ট নটটো শুনক অ'কে গণেশ বাবা অ'কে বাই বাই অ' ফিলটো মজা লাগিছে ফিলটো মজা লাগিছে বাইকখনৰ ফিলটো বঢ়িয়া লাগিছে মোৰ অলপমান সেইখিনি চলাই আহ আরে বাপ রে বাপ কি মজা লাগিছে রে ভাই চলাই কিনে গাদা চাদা ফিরে নহয়চোন এইখন যিহেতু এটা এডভেঞ্চাৰ কেটেগৰি বাইক হয় এইখন চ' এইবোৰ ৰাস্তাৰ কাৰণে বনোৱা হৈছে এইবিলাক এইবিলাক ৰাস্তাত মানে এইবিলাক মাখন চলে আৰু মাখন কি ক'ম আৰু মাখন মাখন আৰু মই ইয়াৰ পৰা লৈ লওঁ এটা ইউ টাৰ্ণ আৰু মেইন কথা এইখন বাইকৰ কি এইখনৰ যোনটো টৰ্ক হয় মানে টৰ্ক মানে হৈছে যদি মই সহজ ভাষাত ক'ব যাওঁ টৰ্ক মানে হৈছে এইটো একদম মই গিয়াৰ নচোন নহয় এই যোনটো টানা পাৱাৰ এইটো এইটো দেখিছেনে এইটো বঢ়িয়া হয় আপুনি যিমান নম্বৰ গিয়াৰত নাথাকক কিয় আপুনি যদি 3 নম্বৰ গিয়াৰতে যদি আপুনি যদি এনেকৈ যদি জামত গৈ থাকে আপুনি যদি 4 নম্বৰ গিয়াৰত থাকে যোনটো টানা পাৱাৰ এইটো মজা হয় দেই বাপৰে মানি গৈছোঁ আজি মই ভিডিঅ'ত কৈ দিওঁ যদি মই নেক্সট কিলাৰ যদি মই বাইক লওঁ দেন ইট উইল বি ইন এডভেঞ্চাৰ কেটেগৰী এডভেঞ্চাৰ কেটেগৰীয়া বাইক হ'ব মই যোনখন নেক্সট ল'ম ইয়াৰ পিছত কাৰণ এডভেঞ্চাৰ বাইকৰ কিবা এটা মজাই বেলেগ যিমান যি হ'লেও বঢ়িয়া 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 আৰু যিহেতু বিকাশ দাৰ বাইক বসন্তী 2.0
চলাই যে আছোঁ মোৰ এনেকুৱা লগা নাই যে বহুত মানে হেভি মেচিন এটা চলাই আছোঁ, মানে বহুত মানে ৱেইট ফিল হৈ আছে, সেনেকুৱা একো হোৱা নাই, মানে একদম মজা। অ'কে, ইয়াৰ পৰা মই ইউ টাৰ্ণটো লৈ লওঁ, বেছি দূৰত নাযাওঁ যিহেতু টেষ্ট ৰাইড ভেৰিকল হয়। আৰু এইবিলাক স্পীড ব্ৰেকাৰ দেখিছেনে, এইবিলাকত মানে ইমান আৰামলি, মানে আৰাম মানে কি ক'ম আৰু, একদম তেল বাটাৰ বাটাৰৰ নিচিনা গুচি যায়, বাটাৰৰ নিচিনা বাইক যায়। মানে বালি চালি চলাব কি মজা লাগিছিলে ভাই। অ'কে, মই ঘৰৰ পৰা ওলাই আহিলোঁ আৰু মাক দেখালোঁ বাইকখন কেনেকুৱা, কৈছোঁ বোলো নেক্সট বাইক যদি লওঁ সেইখনে ল'ম। অ'কে, এতিয়া মই ডাইৰেক্ট শ্ব'ৰুমলৈকে যাওঁ, মানে শ্ব'ৰুমলৈকে যাওঁ কাৰণ কানা কংকনে কংকন আছে, কংকনৰ ড্ৰেছ ছেট ল'ব। এটা কাম কৰোঁ, এইফালে নামাই দিওঁ, আৰে হিমালয়ান লৈছোঁ আৰু এইবিলাক ৰাস্তাতে টেষ্ট নল'ম নে। পুৰা একদম ফালি চিৰি এখন পুৰা চলালোঁ, পুৰা একদম টেষ্ট কৰিলোঁ, একদম মজা বাইক হয়। আৰু দেখিছেনে আগৰ চাউলটো কিমান ডাঙৰ, এই দেখিছেনে কিমান হাইট আছে, অফ ৰোডত চলাবৰ কাৰণে একদম বেষ্ট। আৰু যিহেতু গ্ৰাউণ্ড ক্লিয়েৰেন্স দেখিছে কিমান আছে, পুৰা একদম গৰম উঠি আছে, একদম ইঞ্জিন বেছি ওচৰত যাব নোৱাৰোঁ। আৰু এখন চলাই আহিলোঁ, একদম আল্টিমেট টেষ্ট, এক্সষ্ট টেষ্ট বোলে আল্টিমেট মানে মেচিন, এক্সষ্ট নোটটো মানে একদম ফালাফালি। বাকী আপোনালোকক দেখালোঁ এইবিলাকত, এইটো দেখিছে ইয়াৰে কনচলখনৰ গোটেইখিনি আছে, এইবিলাক এতিয়া এ বি এছ অন অফ ছুইচ, পুৰা অন অফ, মানে মই এ বি এছ ছুইচ অফ কৰিও বাইক চলালোঁ, অন কৰিও চলালোঁ, একদম মজা। আৰু এইফালে ডুৱেল চেনেল এ বি এছ আছে অলৰেডি, দেখা পালে দুটা ৰিং, আগৰ এটা ৰিং এ বি এছ। অংকন ভাই গোটেইখিনি বুক কৰা হৈ গ'ল, হিমালয়ান বি এছ ছিক্সখন বুক কৰিলে, বাকী আমি এটা টেষ্ট চেষ্ট লৈ আহিলোঁ, এতিয়া আৰু আমি যাওঁ। অ'কে, বিকাশ দাই নিজৰ ড্ৰিম বাইকখন বুক কৰিলে আজি এইপিনে শৰাইঘাট এড্ৰেছৰ পৰা, কেনেকুৱা? অসম নেক্সট লেভেল আৰু বাসন্তী 2.0 যোনটো চাগে আপোনালোকে যদি লৰা হয় নিশ্চয় বুজি পাব। আৰু বিকাশ দাই সেনেকে মুখত আজি হাঁহি লৰাৰ, আৰু এনেকে চলাই যোৱা, ভালকে বাইক চলাবা, আৰু এনেতো মোৰ লগত থাকবা, মই হালো বাইক। আৰু কংকনৰ যোনখন বাইক হয় এইখন হৈছে হিৰো এক্সপাল্স, মানে আপোনাৰ যদি বাজেট টাইট আৰু যদি আপোনালোকে এখন এডভেঞ্চাৰ কেটেগৰী বাইক বিচাৰে তেতিয়াহ'লে হিৰো এক্সপাল্স একদম বেষ্ট অপশ্যন হয়, চকু মুজি লৈ লওক। যদি অলপমান পইচা বেছিকৈ আছে তেতিয়াহ'লে ৰয়েল এনফিল্ডৰ হিমালয়ান, আৰু যদি মানে বোলো পইচাত একো টেনশ্যনে নাই, একদম বঢ়িয়াকৈ 4,00,000 মানৰ বাজেট আছে, তেতিয়াহ'লে আপোনালোকে এডভেঞ্চাৰ 390খন ল'ব পাৰে, যোনখন কে টি এম ফালৰ পৰা আছে এডভেঞ্চাৰ 390, সেইখনটো আপোনালোকে বাপৰে বাপ, সেইখনতো আপোনাৰ ইলেক্ট্ৰনিক্স ভৰ ভৰকৈ আছে, মানে ভৰ্তি হৈ আছে ইলেক্ট্ৰনিক্স, কি কি নাই, ট্ৰেকশ্যন কণ্ট্ৰল, এ বি এছ অন অফ, তাৰপিছত আপোনাৰ কৰ্ণাৰিং এ বি এছ, বাপৰে কি কি নাই। কিন্তু হিমালয়ানখনৰ গোটেই বেয়া নহয়, হিমালয়ানখনৰ বহুত ভাল বাইক, লৰাৰ ইমানে ফূৰ্তি, কিন্তু হেলমেটে পাহৰি আহি আহি আমি নবীনৰ দোকান পালোঁ, আমি ইমানে ইমানে ফূৰ্তি লৰাৰ।
ওকে মই এতিয়া আছো লালগণেশ, এয়া হৈছে লালগণেশৰ ৰাস্তা, মানে এইপিনে মই লখৰা হৈ এইপিনে ডাইৰেক্ট আপোনাৰ হেৰি নেপালী মন্দিৰ। এয়া হৈছে পুৰণা গুৱাহাটী, মানে পুৰণা গুৱাহাটী বুলি ক'লে মই জন্ম নোহোৱাৰ আগতে মানে মই জন্ম নোহোৱাৰ আগতে মানে যেতিয়া মানুহবিলাকে গুৱাহাটী বুলি কয় তেতিয়া মানে এইবিলাক জেগা গুৱাহাটী বুলি কয়, লালগণেশ, কালাপাহাৰ, নেপালী মন্দিৰ, এই ধীৰেণপাৰা, এইবিলাক মানে হৈছে পুৰণা গুৱাহাটী। নতুন গুৱাহাটী কোনবোৰ? নতুন গুৱাহাটী হৈছে আপোনাৰ এইয়া হেৰি জি এছ ৰোড হওক, জি এছ ৰোড, তাৰপিছত উলুবাৰী, এইপিনে বহুত এনেকুৱা জেগা আছে যোনবিলাকত ধৰক নতুনকৈ মানে এই চৰুম তৰুণবোৰ দেখা পালে আপোনাকে গুৱাহাটী আহিলে, সেইবিলাক হৈছে নতুন গুৱাহাটী, এয়া হৈছে পুৰণ গুৱাহাটী। সেইকাৰণে এইবোৰ ৰাস্তা ঘাট ধৰক দোকান চোকান বিল্ডিং এইবিলাক যি দেখিছে এইবিলাক মানে আগৰ পুৰণা পুৰণা এইবিলাক। বাৰু ভালেই হ'ল, ছিগনেলটো খোলা আছে। অ' দাদা, কোনফালে চাইকেল লৈ উল্টাকৈ আহিলচোন আপুনি, খুন্দা খাই যাব, এনেকৈ নাহিব কেতিয়াও। অ'কে, মোৰ কাম আছে এতিয়া লাখটকীয়াত, ইয়াৰ পৰা এইটো লেফ্ট ল লাখটকীয়া মানে 6500 দাদু। অ, এটো কিমান? ফিচারসটো ভাল পাবা, প্রসেসর ভাল পাবা, ইন্টারনাল মেমরি ভাল পাবা, 5000 mAh ব্যাটারি ভাল পাবা। এয়া আনবক্সিং করা মানুহ আছে, মোৰ লগত বিখ্যাত দা নাই, অলপমান প্রবলেম হৈ গ'ল, তাৰমানে দাসো আনলি অলপমান ৰাস্তা ৰাস্তাই মানে ডকাই চকাই পেলাই ভাবে না। বিখ্যাত বিলেট আছে, বিলেট আছে, বহুতো দাড়ি কথা কৈছে এইখান বিলেটেরে, আৰু সেম সেম বিলেটেরে। এতিয়া আনবক্সিং চলো, এটা কালার ব্লু কালার বেয়া লাগে না, এটা ব্লু কালার, আমি নেসা রখরাই ব্লু করে রাখিব লাগে সেউজিয়া ব্লু আছে তো নিচে। ওকে, বিকাশ যে 6000 টাকা সবসে দামি মোবাইল কিনলে নাই নে, রেডমি নাই নে, আর এটু গিফট বিকাশ দা মাকলে মানে খুরির কারণে গিফট, একদম লড়াই সারপ্রাইজ করলে আর কি লাগে। ও হবো স্যার আনলে নাকি? ও সাতো খাই আছো। অ'কে, আহিছিলোঁ লাখটকীয়া, আৰু সেই আগত ডিম্পু লগ পাই গ'লোঁ, ডিম্পু ডিম্পু আৰু বিকাশ দা একেলগে আহিল। আহ বোলা বোলা মহন্ত, আৰু এইফালে মহন্ত আহিছে জাপ খাই দিবা, আহা বোলা আড্ডা আড্ডা মাৰো বোলা অলপমান, বোলা বোলা বোলা। অ'কে, আমি এতিয়া ৰাজভৱনৰ ফালে আহিছোঁ, মানে বেলি ভিউ, বেলি ভিউ আহিছোঁ, মহন্ত আছে, বিকাশ দা আছে, ডিম্পু আছে, আমি চাৰিজন আহিছোঁ এতিয়া বেলি ভিউ, মানে এইখিনি মানে গধূলিত মানে এইখিনি টাইমত আড্ডা মাৰিব হয় মানুহ। অ'কে গাইজ, মই এতিয়া বৰ্তমান আছোঁ গণেশগুৰি, গণেশগুৰি ইফালে মোৰ ইফালে গণেশ মন্দিৰ আছে, আৰু মই এটা ডেছক্ৰিপশ্যন বক্সত এটা ফিল্ম এখনৰ লিংক এটা দিম, আৰু ফিল্মখন বনাইছে মোৰ নিজৰ লগৰ ল'ৰা এটা, আমি একেলগে পঢ়া নিজৰ, সি নিজে ফিল্মখনত মানে আপোনাৰ কেমেৰা কৰিছে, চিনেমাটোগ্ৰাফি সি কৰিছে, চ' লিংক থাকিব ডেছক্ৰিপশ্যন বক্সৰ তলত, আপোনালোকে প্লিজ গৈ কিনে ভিডিঅ'টো চাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু কমেণ্ট ছেকশ্যনত গৈ বিজেগেই অল বিজেগেন্স বুলি কমেণ্ট ছেকশ্যনত স্পেম কৰি দিব এবাৰ। অল ৰাইট, অ' হ' ভেটাপাৰা পাই গ'লোঁ, অ' এইফালে চোন এইখন বাসন্তী 2.0, বিকাশ দাস যেতিয়াৰ পৰা হিমালয়ানখন মানে বুক কৰিছে মানে তেতিয়াৰ পৰা মানে হিমালয়ান দেখা পাইছে, এখন লেফ্ট চাইডে এখন চাওক হিমালয়ান, পিছে এইটো কালাৰ নহয়, বিকাশ দা বেলেগ কালাৰ ল'ব। চ' আজি এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, নতুন হ'লে ছাবস্ক্ৰাইব কৰিব, লগ পাম বেলেগ এদিন বেলেগ এটা ব্লগত, বহুত দিন মানে মই এণ্ডিং কৰা নাই ভিডিঅ'বোৰ, চ' লগ পাম বেলেগ এদিন বেলেগ ব্লগত, ডিজ অৰ বিজেকে চাইনিং আউট। When you're out on your own, a million miles from home, feeling